মই আজি আহি উপস্থিত হৈছোঁ অসম আৰু অৰুণাচল সীমান্তৱৰ্তী অঞ্চল অৰুণাচল প্ৰদেশৰ পাপুমপাৰা জিলাৰ স্বেচ্ছা ৰাজগড়ত এটা ৱাটাৰফলছ জলপ্ৰপাত দেখাবলৈ আগবাঢ়িছোঁ আৰু এই মুহূৰ্তত সেই জলপ্ৰপাতটো দেখুৱাইছোঁ মোৰ সন্মুখত এই জলপ্ৰপাতটো দেখিবলৈ পাইছে এই মুহূৰ্তত প্ৰাগ নিউজৰ দৰ্শকে একমাত্ৰ নিজৰ টেলিভিছন স্ক্ৰীণত দেখিবলৈ সক্ষম হৈছে বৰ্তমান ইয়াৰ জলপ্ৰপাতৰ পানীৰ ধাৰা কিছু কম আছে কিন্তু অধিক পৰিমাণৰ পানী হয় বাৰিষা হ'লে ইয়াত দৃষ্টিনন্দন দৃশ্য হয় অধিক পৰিমাণে ইয়াত জলপ্ৰপাতটোৰ পানী তললৈ বুলি বাগৰি আহে আৰু ইয়ালৈ বিভিন্নজন লোক যথেষ্ট কষ্ট কৰি ইয়াত আহি তেওঁলোকে এই জলপ্ৰপাতটো কাষত আহি উপস্থিত হয় আৰু নিজৰ ম মনোকাংক্ষা মনৰ আকাংক্ষা জলপ্ৰপাতটো ওচৰৰ পৰা চোৱাৰ আকাংক্ষা পূৰণ কৰে এই মুহূৰ্তত দেখিবলৈ পাইছে অৰুণাচল প্ৰদেশৰ পাহাৰৰ মাজেদি বৈ অহা এই জলপ্ৰপাত ৱাটাৰ ফলছ এই মুহূৰ্তত আমি এক্সক্লুচিভভাৱে দেখুৱাই আছোঁ প্ৰাগ নিউজৰ দৰ্শকক আৰু তীব্ৰ গতিত এই জলপ্ৰপাতটো প্ৰানীৰ তললৈ বুলি বৈ আহিছে যদিও বৰ্তমান যথেষ্ট পৰিমাণৰ পানী এই মুহূৰ্তত দেখিবলৈ পোৱা নাই কিন্তু তথাপিতো জলপ্ৰপাতৰ যি ধাৰা গতিধাৰা ই অব্যাহত ৰাখিছে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে জলপ্ৰপাতটো এই মুহূৰ্তত এনেধৰণে সুন্দৰভাৱে পানী বৈ অহা দৃশ্য আমি দেখুৱাই আছোঁ যদি সম্ভৱ হয় ক্ল'জকৈ ভিডিঅ'জনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এই জলপ্ৰপাতটো এই মুহূৰ্তত আমি দেখুৱাই আছোঁ প্ৰত্যক্ষ কৰক যথেষ্ট সুন্দৰ হৈছে দেখিবলৈ আৰু এই মুহূৰ্তত অৰুণাচল প্ৰদেশৰ যি দুগৰাকী ব্যক্তি পাইছোঁ তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কিমান মানুহ এই জলপ্ৰপাতটো চাবলৈ আহে আৰু কেনে পৰিৱেশ অব্যাহত থাকে প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আমি বহু কষ্ট কৰি ইয়ালৈ বুলি আহি উপস্থিত হৈছোঁ কি ক'ব এই জলপ্ৰপাতটোক লৈ আমি ক'বলৈ কি আছে আজি তিৰাশী চনৰ আগৰ পৰা ধৰি জলপ্ৰপাত প্ৰক্ৰাপ্ত আপোনাৰ বৈ আছে আমি আহিছোঁ দেখিছোঁ যিমান দিনে আহিছোঁ সিমান দিনে দেখি পাইছোঁ আৰু ৰাইজো তেনেকৈ আহি ইয়াতে আহি ওচৰত পিকনিক খাই পেলাই গুচি যায় খৰালিতো বহুত মানুহ আহে দুশ তিনিশখন গাড়ী আহি ৰাইজৰ ভিতৰত সোমাই আহে ফালে গৈ আগত গৈ গৰম পানী পায় গৰম পানী অলপ আগলৈ আছে প্ৰায় আধা কিলোমিটাৰ তাৰ আগত এই জলপ্ৰকল্পই দুটা মানে ওপৰৰ পৰা পানী পৰি থকা আমি দৃশ্য দেখাইছে মূলতঃ ইয়ালৈ অসমৰ মানুহ বেছি অৰুণাচলৰ অসম অৰুণাচলৰ চবেই আহে প্ৰায় অসমৰ মানুহ আহে অসমৰ মানুহ আহে অলপ কম হয় মানুহখিনি ভিতৰলৈ সোমাব পাৰে আমি এবুকু পানী হৈছে আমাৰ এবুকু পানী ফালি হলেও আহি এই জলপ্ৰপাতো দেখুৱাবলৈ চেষ্টা কৰিছো আৰু এগৰাকী ব্য়ক্তি আছে কি কব আপুনি জলপ্ৰপাত মই কি কম আৰু আপোনালোকে এতিয়া এই দ কিমান দ হয় মই আগবাঢ়ি পেলাই আপোনালোকক এই জেগা দেখুৱাবলৈ আনিছোঁ আৰু আছিলে আৰু জেগা বহুত আছিলে কিন্তু দেখুৱাম বুলি ভাবিছিলোঁ এতিয়া সময় অতিৰিক্য হৈ গ'ল সেইকাৰণে এই কণকে দেখুৱাই পেলাই আপোনালোকক আপোনাৰ নামটো কি আছিলে মোৰ নাম বোধেন ৰাজখোৱা হয় আপুনি অসমৰ হয় মই অসমৰ হয় কিন্তু মই প্ৰায় তিৰাশী চনৰ আগৰ পৰাই তাৰমানে ইয়াত মই পাহাৰত কাম বন কৰি থাকোঁ আৰু হাজিৰা মাজিয়া য'তটোত হয় সেইটো কাৰণে আপোনালোকক মই এতিয়া দেখুৱাব পৰা হৈছে এইবিলাক হনুমান মূৰ্তি নঙলা মুখ আপোনালোকক দেখুৱাই আনিলোঁ আৰু গৰম পানী দেখুৱাবলৈ টাইমটো অকণমান অসুবিধা হ'ল সেইটো কাৰণে এইকণকে দেখুৱাই পেলাই কোচবিহাৰৰ জোনাইৰ পৰা ধেমাজি ঢকুৱা মূততে বিভিন্ন জেগাৰ পৰা মানে মানুহ আহি এই জলপ্ৰপাত ওপৰত ৰাইজে জানিবলৈ সক্ষম হৈছে এইটো জানেও প্ৰায় এতিয়া প্ৰায় পিকনিক হ'বলৈ প্ৰায় আজি দহ পোন্ধৰ বছৰ বিশ বছৰ এনেকুৱাই হৈ আছে আগৰ চত মানুহ নাহে দহ বছৰৰ পৰা মানে বহুত মানুহ আহিবলৈ গৈছে বিভিন্ন ধৰণৰ মানুহ দুৰ্গম হয় পথটো শেহতীয়াকৈ বেছি মানুহ লাষ্টত বহাগ হেৰিয়াত বহাগৰ পৰা প্ৰায় অলপ কমি আহে ৰাইজে আচলতে কেনি আহিব লাগিব ৰাইজে আহিবলৈ মানে এতিয়া চেঁচা পুঙৰ য'ত মুকলি পাহাৰৰ কিনাৰত তাত গাড়ী মটৰ ৰাখি পেলাই ভিতৰত মানে জেগাবোৰ চাবলৈ আহে আৰু গহপুৰৰ ফালৰ পৰা আহিব পাৰিব আলু পৰা আলু পৰা হৈ আহিব পাৰে গহপুৰ ডাইৰেক্ট ৰাজগড়ালি হৈ আহিব পাৰে এইফালে ৰাজগোহালি ভোগপুৰ লখিমপুৰৰ পৰা মানুহখিনি আহে এনেকৈ নাৰায়ণপুৰ বিহপুৰীয়া ফালৰ পৰাও আহে বিভিন্ন চাইডৰ চাইডৰ মানুহৰ পৰা চমু হয় ওচৰ দুটা চাইডৰ মানুহ দুইটা চাইডৰ চমু হয় গহপুৰৰ পৰা চমু হয় আপোনাৰ এতিয়া ভোগপুৰৰ পৰা চমু হয় আৰু ইয়ালৈ কি কিলোমিটাৰ আহিব লাগিব ইয়ালৈ এতিয়া আমি মুকলি বা আমি প্ৰায় তিনি কিলোমিটাৰ ভিতৰত সোমাইছোঁ তিনি কিলোমিটাৰ খোজকাঢ়ি আমি পানী মাজেদি আছে হয় এই জলপ্ৰপাতটো পুনৰ দেখাইছোঁ ইয়াৰ পানীৰ ধাৰাটো আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত দেখুৱাই আছোঁ আমি সুন্দৰভাৱে পৰি আছে জলপ্ৰপাতটোৰ যি জলধাৰা নান্দনিক এটা পৰিৱেশ এই জলধাৰাৰ বাবে ইয়ালৈ বহু পৰ্যটক আহে আকৰ্ষিত হৈ ইয়ালৈ বুলি আহে আৰু বহু কষ্ট কৰি ইয়ালৈ আহিব লাগে বৰ্তমান বাৰিষাৰ শেষ হোৱা সময়ত যিহেতু খৰত আহিছে তাৰ পূৰ্বে ইয়াত এতিয়া পানী যথেষ্ট পৰিমাণে আছে গতিকতে সকলো লোক ইয়ালৈ অহাটো অলপ এই মুহূৰ্ত অসম্ভৱ হৈ আছে বৰ্তমান সময়ত খৰালি যেতিয়া পানী শুকাব তেতিয়া সকলো লোক ইয়ালৈ বুলি যথেষ্ট পৰিমাণে আহিবলৈ সক্ষম হয় যথেষ্ট এটা মনোমোহা দৃশ্য এই মুহূৰ্তত অৰুণাচল পাহাৰৰ পৰা দেখুৱাই আছোঁ এই মুহূৰ্তত প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছে দেখুৱাই আছোঁ আমি লক্ষ্য কৰক যথেষ্ট সুন্দৰ এটা পৰিৱেশ এই মুহূৰ্তত জলপ্ৰপাতৰ যি পানীত বৈ বৈ আছে আমি দেখুৱাই আছোঁ অৰুণাচল পাহাৰৰ পাপুমপাৰে জিলাৰ আৰু ৰাজগড় চেঁচা ৰাজগড় এই অঞ্চল বুলি কয় চেঁচা ৰাজগড় অঞ্চলত এই মুহূৰ্তত এই জলপ্ৰপাতটো আমি শেহতীয়াকৈ পোহৰলৈ আনিবলৈ চেষ্টা কৰিছোঁ দৰ্শকৰ সন্মুখলৈ আনিবলৈ চেষ্টা কৰিছোঁ আৰু দেখুৱাবলৈ চেষ্টা কৰিছোঁ জলপ্ৰপাতটো পানী এনেধৰণে গতিধাৰ বৈ গৈছে তলত সেয়া তললৈ বুলি নিজৰা আছে নিজৰা শেষত পানী গৈ পৰিছেগৈ আৰু এই পানী কমাত বৈ গৈ অসমত পৰিছেগৈ আৰু এটা নান্দনিক পৰিৱেশ আৰু পিকনিক স্পট হয় পিকনিক খাবলৈ বুলি ইয়ালৈ সকলো আহে আৰু পিকনিক খোৱাৰ লগতে ইয়াৰ যি নান্দনিক সৌন্দৰ্য উপভোগ কৰে আৰু এই মুহূৰ্তত আমি শেষবাৰৰ কাৰণে আকৌ দেখুৱাব বিচাৰিছোঁ জলপ্ৰপাতটো দেখিবলৈ পাইছে প্ৰাগ নিউজৰ দৰ্শকে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ বহু কষ্ট ফলত আমি ইয়ালৈ আহিছোঁ আৰু এই জলপ্ৰপাতটো যি গতিধাৰা আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু পানী বৈ আহিছে আৰু সেই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া জলপ্ৰপাত মই জলপ্ৰপাতৰ নিচেই কাষত আহিছোঁ আৰু ইয়াৰ পানীৰ যি পৰিছে ইয়াৰ শীতল যি পানীৰ ধাৰা দেহ মন শীতল কৰি তোলে আৰু এক প্ৰকাৰে ক'বলৈ গ'লে প্ৰকৃতিৰ নান্দনিক সৌন্দৰ্যৰ মাজত এই অৰুণাচল অৰুণাচল পাহাৰে জলপ্ৰপাতে পৰ্যটকক মাতে পিকনিক দলক মাতে আৰু প্ৰাগ নিউজৰ দৰ্শকৰ সেই মুহূৰ্তৰ বাবে এয়া মই দেখুৱাইছোঁ যে এই জলপ্ৰপাতটো আমি এনেধৰণে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু দেখুৱাই আছোঁ আৰু এই জলপ্ৰপাতে সকলোকে হাত বাঁউলি মাতে আৰু যাৰ বাবে আমিও ইয়ালৈ আহিলোঁ আৰু এই মুহূৰ্তত এই জলপ্ৰপাতৰ এই যি যি সৌন্দৰ্য যি পানীৰ গতিধাৰা এই দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু এক প্ৰকাৰে ক'বলৈ গ'লে প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশৰ মাজত অৰুণাচল পাহাৰৰ মাজত এই জলপ্ৰপাতে পৰ্যটকক হাত বাঁউলি মাতে আৰু সকলো আহে আৰু মন পাণ ইয়াত আহি বিলীন কৰিবলৈ চেষ্টা কৰে